Hello learners, welcome to my channel. So today we are going to discuss a very important topic, that is integration by parts. By parts or formula ase, integration by parts formula ase, formula ketia use korim ami sao. So in case of differentiation, ami already differentiation pohilo. Whenever our function is like x into sin x, that is our function to jodi duta term or product hisapot thake. ইয়াত y to কি হৈছে y হৈছে x into sin x ha to etu eta x or function etu eta x or function. In such cases we have to apply the product rule in order to find out the value of dy by dx. to enokwa khetrot ami jodi differentiate koribo bisaru tetia ami product rule apply koribo laibo karon yat duta function or product hoi ase function to hol duta term product hisapot ase. So similarly in case of integration also, whenever we are going to integrate the function, jodi amar function to duta term product hisapot thake, suppose x into sin x ইয়াৰ যদি ইন্টিগ্ৰেশন কৰিব লাগে তেতিয়া হলে আমি কেনেকে কৰিম হা এটা ইন্টিগ্ৰেশনৰ তোমালকে ফৰ্মুলাখিনি জানা ডাইৰেক্ট যদি আমাৰ sin x টো যদি নাথাকিলে হেতেন integration x dx যদি থাকিলে হেতেন আমি কি কৰিলো হেতেন integration x to the power n dx ৰ যেটো ফৰ্মুলা আছে সেই ফৰ্মুলাটো ইউজ কৰি এটো সলভ কৰি দিলো হেতেন মানে বা x যদি নাই অকল integration sin x dx যদি থাকিলে হেতেন তেতিয়াও আমি integration sin x dx ৰ ফৰ্মুলা আছে সেই ফৰ্মুলা ইউজ কৰি এটো সলভ কৰিলো হেতেন বাট ইন দিস কেস ইয়াত আমাক কি দিছে integration x into sin x dx তো ইয়াত কি হৈছে দুটা ফাংচনৰ দুটা টাৰ্মৰ প্ৰডাক্ট হৈ আছে. Our function is a product of two terms of x. One is x and the other is sin x. Eta hoise x sin x product hoise. So in such cases we have to find out the value of the we have to calculate the integration using the formula for integration by parts. তো ইয়াত যদি আমি ইন্টিগ্ৰেশনৰ ভ্যালুটো উলিয়াব বিচাৰো তেতিয়া হলে আমি বাই পাৰ্টছৰ ফৰ্মুলা ইউজ কৰিব লাগিব ঠিক আছে আমি এটা ইন কেস অফ ডিফাৰেন্সিয়েশন আমাৰ কি হৈছিলে যে ইফ আवर ফাংশন ইজ লাইক suppose x square into e to the power x and whenever you are going to find out the value of dy by dx তেতিয়া আমি ইয়াত কি কৰিব লাগিব ইয়াত আমি ডাইৰেক্ট ইয়াৰ ফৰ্মুলা নাই ইয়াত আমি কি দেখিছো এটো এটা x ৰ ফাংশন এটো এটা x ৰ ফাংশন দুটা মাল্টিপ্লাই হৈ আছে তেতিয়া হলে আমি ইয়াত প্ৰডাক্ট ৰুলটো এপ্লাই কৰিম হ্যাঁ ডিফাৰেন্সিয়েশনতো আমি প্ৰডাক্ট ৰুল এপ্লাই কৰিলাম তাৰ পিছতহে আমি সেপাৰেট কে যত ডিফাৰেন্সিয়েট কৰিব লাগে তাত কৰো এখিনি আমি অলৰেডি ডিসকাস কৰিছো তোমালোকে যদি সোৱা নাই মোৰ প্লেলিষ্টত গৈ ডিফাৰেন্সিয়েশনৰ ক্লাস কিটা চাব পাৰা তো এতিয়া আমি ইন্টিগ্ৰেশনৰ ক্ষেত্ৰত চাও যে দুটা যদি প্ৰডাক্ট হৈ থাকে তাৰ আমি ইন্টিগ্ৰেশনটো কেনেকে উলিয়াম এটা ফৰ্মুলা আছে ফৰ্মুলাটো হৈছে ইন্টিগ্ৰেশন সাপোজ ফাৰ্স্ট ফাংশনটোক আমি fx বুলি ললো and our second function is gx fx gx কিটা কি হয় একিটা এনেকে লিখুতে আমি গম পাইছো যে it is function of x it is a function of x দুটাই x ৰ ফাংশন হয় হৈ গল আৰু x ৰ ফাংশন কাক কয় হেবিলাকো ডিসকাস কৰা হৈছিলে সাবা মোৰ ক্লাস গিটা আগৰ ক্লাস গিটা তাত বুজি পাবা তো ঠিক আছে suppose fx is the first function and gx is the second function in such case in this case okay then integration fx into gx dx will be first function into integration of second function minus integration ddx of first function into integration second function dx into dx dx দুটা কেলে আহিছে এটো ইন্টিগ্ৰেশনৰ কাৰণে এটা dx আহিছে আৰু এটো যেটো ইন্টিগ্ৰেশন আছে নহয় এটো ইয়াৰ কাৰণে এই লাষ্টৰ dx টো আহিছে তো ইয়াত আমি ব্ৰেকেট টা দি দিলো বুজি পাইছা তাৰ মানে ফৰ্মুলাটো এনেকুৱা এটো so integration fx into gx dx will be fx into first function integration second function dx minus integration ddx of first function into integration second function dx তো এটো ক্ষেত্ৰত কি কইলো এই ইন্টিগ্ৰেশন টো আৰু এই dx টো এফালে আছে বাকি গুটেখিনি ব্ৰেকেটৰ ভিতৰত আছে তাৰ মানে এই ব্ৰেকেটৰ ভিতৰৰ কামখিনি কৰি লোৱাৰ পিছত যেটো থাকি যাব হে তাৰ আকৌ ইন্টিগ্ৰেশন লব লাগিব তাৰপিছত আমি হেকানে কি কৰিম ফাৰ্ষ্টত ddx of fx কিমান হ'ব উলিয়াই লম আকৌ ইন্টিগ্ৰেশন gx dx কিমান হ'ব উলিয়াই লম গতিকে এই গুটেটোৰ যেটো ভ্যালু পালো তাৰ আকৌ ইন্টিগ্ৰেশন কৰিব লাগিব তাৰ মিনিংটো এনেকুৱা ঠিক আছে তো এই ফৰ্মুলাটো আমি কেতিয়া ইউজ কৰিম যেতিয়া আমাৰ ইন্টিগ্ৰেশনত বস্তুটো ফাংশনটো প্ৰডাক্ট হিচাপত থাকিব দুটা ফাংশনৰ প্ৰডাক্ট হিচাপত যেতিয়া থাকিব then only we have to use this formula হল
তো এতিয়া আমাৰ ইজিকে মনত ৰাখিবৰ কাৰণে মই এইটো লিখি দিছোঁ যে suppose fx is the first function, gx is the second function, then you can remember this formula like this: integration first function into second function dx will be equal to first integration second dx minus integration ddx of first into integration second dx dx হৈ গ'ল। তো এই ফৰ্মুলাটো কিন্তু মনত ৰাখিব লাগিব, ঠিক আছে। তো এতিয়া আমি চাওঁ যে ইয়াত যে মই বাৰে বাৰে কৈ আছোঁ যে ফাৰ্ষ্ট ফাংচন এফ এক্স লেট এফ এক্স বি দ্য ফাৰ্ষ্ট ফাংচন, জি এক্স বি দ্য ছেকেণ্ড ফাংচন। তো হাউ টু ফাইণ্ড আউট which one is the first function and which one is the second function আমি কেনেকৈ এজিউম কৰিম আমাৰ কুৱেশ্যনটোৰ পৰা, কাৰণ সেইটোৰ ওপৰতো ডিপেণ্ড কৰিব। এতিয়া তোমাৰ এইটো দেখিছা নহয়, এফ এক্স ইনটু ইণ্টিগ্ৰেশ্যন ফাৰ্ষ্ট ফাংচন ইনটু ইণ্টিগ্ৰেশ্যন ছেকেণ্ড ফাংচন ডি এক্স বুলি লিখিছা। তো ইণ্টিগ্ৰেশ্যন জি এক্স ডি এক্স বুলি লিখিলে যিটো হ'ব, ইণ্টিগ্ৰেশ্যন এফ এক্স জি এক্স কৰিলেতো বেলেগ হ'লহেঁতেন, হয়নে? তুমি যদি ইয়াত জি এক্সক মই এফ এক্সক ফাৰ্ষ্ট ফাংচন লৈছোঁ, জি এক্সক ছেকেণ্ড ফাংচন লৈছোঁ, গতিকে এইটো এনেকৈ পালোঁ। তুমি যদি জি এক্সক ফাৰ্ষ্ট ফাংচন লোৱা, এফ এক্সক ছেকেণ্ড ফাংচন লোৱা, তেতিয়াহ'লে তোমাৰতো আনচাৰটোৰ ৰিজাল্টটো বেলেগ আহি যাব, বুজি পাইছা? সেইকাৰণে ৰিজাল্টটো ছেইম ৰাখিবৰ কাৰণে আমি কি কৰিব লাগে, ফাৰ্ষ্ট ফাংচন আৰু ছেকেণ্ড ফাংচন কেনেকৈ উলিয়াম, কেনেকৈ ধৰিম, আমাৰ যিটো ফৰ্মুলা যিটো কুৱেশ্যনত দিয়া থাকিব তাৰ পৰা আমি ফাৰ্ষ্ট ফাংচন ছেকেণ্ড ফাংচন কেনেকৈ গম পাম, তাৰ কাৰণে এইটো এটা ট্ৰিক আছে। তো ইয়াত কি হৈছে, আইলেট বুলি মনত ৰাখি থ'বা। আই মিনছ ইনভাৰ্ছ ট্ৰিকোনমেট্ৰিক ফাংচন, এল মিনছ লগাৰিথমিক ফাংচন, এ মিনছ এলজেব্ৰিক ফাংচন, টি মিনছ ট্ৰিকোনমেট্ৰিক ফাংচন এণ্ড ই মিনছ এক্সপ'নেঞ্চিয়েল ফাংচন। বুজি পাইছা? ইনভাৰ্ছ ট্ৰিকোনমেট্ৰিক ফাংচন কাক কয় আমি জানো চবেই, হয়নে? চাইন ইনভাৰ্ছ এক্স, কছ ইনভাৰ্ছ এক্স, টেন ইনভাৰ্ছ, সেনেকুৱা যদি তোমাৰ ফাংচনটোত দেখা পোৱা, তাৰমানে এইকেইটা কি দিছে, এইকেইটা অৰ্ডাৰত দিয়া আছে। ছাপ'জ তোমাৰ ফাংচনটোত যদি আছে বোলে, তোমাৰ ফাংচনটো যদি এনেকুৱা দি আছে বোলে ইণ্টিগ্ৰেশ্যন চাইন ইনভাৰ্ছ এক্স ইনটু ই টু দি পাৱাৰ এক্স ডি এক্স, ইফ ইউ হেভ টু ফাইণ্ড আউট দ্য দিছ ভেলিউ ইণ্টিগ্ৰেশ্যন চাইন ইনভাৰ্ছ এক্স ইনটু ই টু দি পাৱাৰ এক্স ডি এক্স, তেতিয়াহ'লে ইয়াত আমাৰ কি আছে, ইয়াত আমাৰ এটা হৈছে চাইন ইনভাৰ্ছ এক্স, এটা হৈছে ই টু দি পাৱাৰ এক্স। তো চাইন ইনভাৰ্ছ এক্স ইজ ইনভাৰ্ছ ফাংচন এণ্ড ই টু দি পাৱাৰ এক্স ইজ এক্সপ'নেঞ্চিয়েল ফাংচন। তো ইনভাৰ্ছ আগত আছে নে এক্সপ'নেঞ্চিয়েল আগত আছে, আমি চাই ল'ম। ইনভাৰ্ছ আগত আছে, এক্সপ'নেঞ্চিয়েল পিছত আছে। Therefore, we will consider this sin inverse x as first function, কাৰণ সি আগত আছে, আৰু ই টু দি পাৱাৰ এক্সটো মানে এক্সপ'নেঞ্চিয়েলক আমি ছেকেণ্ড ফাংচন বুলি লৈ ল'ম, ঠিক আছে। তাৰপিছত আমি সেই ফৰ্মুলাটো ইউজ কৰি দিম। কোনটো ফৰ্মুলা? এই ফৰ্মুলাটো যে ফাৰ্ষ্ট ফাংচন ইণ্টিগ্ৰেশ্যন ছেকেণ্ড ফাংচন ডি এক্স মাইনাছ ইণ্টিগ্ৰেশ্যন ডি ডি এক্স অফ ফাৰ্ষ্ট ফাংচন ইনটু ইণ্টিগ্ৰেশ্যন ছেকেণ্ড ফাংচন ডি এক্স ইনটু ডি এক্স হৈ গ'ল। তেনেকৈ আমি ডিচাইড কৰিব লাগিব। এতিয়া আমি এক্সাম্পল এটা চাওঁ। ফাইণ্ড দ্য ভেলিউ অফ দিছ ইণ্টিগ্ৰেশ্যন। ইয়াত কি দেখিছা, এইটো কি হয়, এক্স স্কুৱেৰটো, ইয়াত এটা আছে এক্স স্কুৱেৰ, এটা আছে ই টু দি পাৱাৰ এক্স। তো এক্স স্কুৱেৰটো কিহত আহিব, এক্স স্কুৱেৰ ইজ দ্য এলজেব্ৰিক ফাংচন, এইটো এলজেব্ৰা নহয় জানো, এলজেব্ৰিক ফাংচন এইটো, আৰু ই টু দি পাৱাৰ এক্সটো এক্সপ'নেঞ্চিয়েল ফাংচন। তো এলজেব্ৰিক ফাংচন আগত আহে নে এক্সপ'নেঞ্চিয়েল আগত আহে, এলজেব্ৰিক আগত আহে, এক্সপ'নেঞ্চিয়েল পিছত আহিছে। দেৰফৰ এলজেব্ৰিক ফাংচনটো আমি ফাৰ্ষ্ট ফাংচন বুলি ল'ম, এক্সপ'নেঞ্চিয়েলটো আমি ছেকেণ্ড ফাংচন বুলি ল'ম, ঠিক আছে। তো উই উইল কনচিডাৰ দিছ এক্স স্কুৱেৰ এজ ফাৰ্ষ্ট ফাংচন এণ্ড ই টু দি পাৱাৰ এক্স এজ ছেকেণ্ড ফাংচন হৈ গ'ল। তাৰপিছত ফৰ্মুলা, দেন ইউ এপ্লাই দ্য ফৰ্মুলা, ফাৰ্ষ্ট ফাংচন ফাৰ্ষ্ট ইনটু ইণ্টিগ্ৰেশ্যন ছেকেণ্ড ডি এক্স মাইনাছ ইণ্টিগ্ৰেশ্যন ডি ডি এক্স অফ ফাৰ্ষ্ট ইনটু ইণ্টিগ্ৰেশ্যন ছেকেণ্ড ডি এক্স ইনটু ডি এক্স, ফৰ্মুলা ইউজ কৰিলোঁ। তাৰপিছত তুমি ইণ্টিগ্ৰেশ্যন ই টু দি পাৱাৰ এক্স ডি এক্স হ'লে কি হয়, ই টু দি পাৱাৰ এক্স, তো এইটো ই টু দি পাৱাৰ এক্স, ডি ডি এক্স অফ এক্স স্কুৱেৰ মিনছ টুৱাইছ এক্স হ'ল, ইণ্টিগ্ৰেশ্যন ই টু দি পাৱাৰ এক্স ডি এক্স মিনছ ই টু দি পাৱাৰ এক্স হৈ গ'ল। এগেইন ইউ চি ইন দিছ কেছ তোমাৰ কিন্তু কি হ'ব লাগিব, আনচাৰত ইণ্টিগ্ৰেশ্যন চাইনটো চিম্বলটো এই ইণ্টিগ্ৰেশ্যনৰ এইটো থাকি যাব নোৱাৰে আকৌ, সেইটো যেতিয়া যোনটো ষ্টেপত ইণ্টিগ্ৰেশ্যনটো উঠি যাব সেইটোৱে তোমাৰ আনচাৰ হ'ব, ঠিক আছে। তো এই টুটো কনষ্টেণ্ট, টুটো আমি বাহিৰত দি দিলোঁ, থাকিলে ইণ্টিগ্ৰেশ্যন এক্স ইনটু ই টু দি পাৱাৰ এক্স ডি এক্স, তো ইণ্টিগ্ৰেশ্যন থাকি যাব নোৱাৰে। তো আকৌ আমি চাম যে ইট ইজ দ্য প্ৰডাক্ট অফ এক্স এণ্ড ই টু দি পাৱাৰ এক্স, ৱেৰ এক্স ইজ দ্য এলজেব্ৰিক ফাংচন এণ্ড ই টু দি পাৱাৰ এক্স ইজ দ্য এক্সপ'নেঞ্চিয়েল ফাংচন। তো হিয়াৰ অলছ' এক্স উইল বি দ্য ফাৰ্ষ্ট ফাংচন, ই টু দি পাৱাৰ এক্স উইল বি দ্য ছেকেণ্ড ফাংচন। আকৌ তুমি ফৰ্মুলাটো এপ্লাই কৰি দিয়া, কৰি পেলাই তুমি ৰিজাল্টটো এনেকৈ পালা। লাষ্টত আহিলে এই লাইনটো, ইয়াৰ পৰা ইয়াৰ ৰিজাল্টটো আমি লিখি দিলোঁ ই টু দি পাৱাৰ এক্স। তাৰপিছত আমি দেখিছা নহয় লাষ্টত ৰিজাল্টটোত আনচাৰটোত এইটো আমাৰ আনচাৰ হ'ব, কাৰণ ইয়াত ইণ্টিগ্ৰেশ্যন আৰু নাই, এই লাষ্টৰ যিটো লাইন পাইছোঁ তাত আৰু ইণ্টিগ্ৰেশ্যন আমি দেখা নাই, তো ইট উইল বি আৱাৰ আনচাৰ।
বুজি পাইছা তেনেকৈ কৰিব লাগিব তো ইণ্টিগ্ৰেশ্যন বাই পাৰ্টছ আমি কেতিয়া ইউজ কৰিম যেতিয়া আমাৰ ইণ্টিগ্ৰেশ্যনটো দুটা টাৰ্মৰ প্ৰডাক্ট হিচাপত থাকিব আমাৰ ফাংচনটো যেতিয়া দুটা টাৰ্মৰ প্ৰডাক্ট হিচাপত থাকিব দেন অনলি উই উইল ইউজ দ্য ইণ্টিগ্ৰেশ্যন বাই পাৰ্টছ ফৰ্মুলা okay তো ইয়াত চোৱা ইন দিছ কেছ ই টু দি পাৱাৰ এক্স ইজ এক্সপনেনচিয়েল ফাংচন ইট ইজ ট্ৰিগনমেট্ৰিক ফাংচন সাইন এক্সটো ট্ৰিগনমেট্ৰিক তো এক্সপনেনচিয়েল আগত আহে নে ট্ৰিগনমেট্ৰিক আগত আহে তো এক্সপনেনচিয়েলটো পিছত আহে ট্ৰিগনমেট্ৰিক আগত আহে হয়নে তো ট্ৰিগনমেট্ৰিকটো আমি ফাৰ্ষ্ট ফাংচন বুলি লৈ ল'ম তো হিয়াৰ সাইন এক্স ইজ ফাৰ্ষ্ট ফাংচন ই টু দি পাৱাৰ এক্স ইজ ছেকেণ্ড ফাংচন তাৰপিছত তুমি ফৰ্মুলা এপ্লাই কৰি দিয়া ফাৰ্ষ্ট ইনটু ইণ্টিগ্ৰেশ্যন ছেকেণ্ড ডি এক্স মাইনাছ ইণ্টিগ্ৰেশ্যন ডি এক্স অফ ফাৰ্ষ্ট ইণ্টিগ্ৰেশ্যন ছেকেণ্ড ডি এক্স হৈ গ'ল তো য'ত যি ফৰ্মুলা লাগে সেইখিনি আমি লিখি দিলোঁ এতিয়া কথাটো হ'ল ইয়াত আমি কিন্তু এইটো আমি ইণ্টিগ্ৰেশ্যনৰ ভেলু উলিয়াইছোঁ দেখিছানে ইট ইজ ইণ্টিগ্ৰেশ্যন therefore in the final result we have to add one c that is one constant যেতিয়া আমি ইণ্টিগ্ৰেশ্যন উলিয়াওঁ তেতিয়া আমি ৰিজাল্টটোত এটা কনষ্টেণ্ট ইউজ কৰোঁ চি এই চিটো আমি কেলৈ ইউজ কৰোঁ কিয় ইউজ কৰোঁ why to use this c we will discuss about it in our next video okay চিটোনো কেলৈ ইউজ কৰা হয় তেতিয়াহ'লে ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিবা শ্বেয়াৰ কৰিবা লগৰখিনিৰ লগত ছাবস্ক্ৰাইব কৰিব পাৰা আৰু আমাৰ নেক্সট ভিডিঅ'টোত আমি চাম এই চিটোনো কিয় আহে ইণ্টিগ্ৰেশ্যনত সেইটো চাম আৰু ইণ্টিগ্ৰেশ্যনৰ বাকী পাৰ্টছখিনিও ওৱান বাই ওৱান আমি ডিছকাছ কৰিম ঠিক আছে থেংক ইউ